সর্বপ্রথমে মই আমার মহান প্রভু যীশুখ্রিস্টক ধন্যবাদ আগবাইছো তেওঁ কুশীয় বলিদানৰ কাৰণে আমি সর্বমানব জাতীয় পরিত্রাণ পালো তার কারণে প্রভু যীশুখ্রিস্টক মই ধন্যবাদ আগবাইছো বিশেষক ধন্যবাদ দিছো আমার যখন প্রার্থনা ভবনের কর্মকর্তা আছে তেওঁলোককো মই ধন্যবাদ আগবাইছো বিশেষক মই আমার পরিয়ালের হয়ে আন্তরিক ধন্যবাদ দিছো গুরুমা গুরুদেউতা আর যান ধন্যবাদ আগবাইছো ঈশ্বরে মহান কামত ব্যবহার করেছে আর সেই মহান কামৰ যোগেদি আমি অনেকজনে আনন্দিত হৈছোঁ আমি অনেকজনে আশীৰ্বাদ পাইছোঁ সেইকাৰণে তেওঁলোকক মোৰ পৰিয়ালৰ হৈ আন্তৰিক মই ধন্যবাদ আগবঢ়াইছোঁ মোৰ নাম শ্ৰী অনুদত্ত মোৰ ঘৰ গোগামুখত যদিও মোৰ ঘৰ গোগামুখত তথাপিতো আমি কৰ্মসূত্ৰে ধুবুৰীত থাকোঁ সেই হেতুকে ইয়াৰ পৰা এতিয়া লকডাউনৰ সময়ত যোৱাটো সম্ভৱ নহয় মই এটা ভিডিঅ' বনাই আপোনালোকৰ আগত মোৰ যি সকলো আশীৰ্বাদ সেই আশীৰ্বাদবিলাক বৰ্ণনা কৰিব বিচাৰিলোঁ 1920 চনটো সঁচাকৈ কৰোণা মহামাৰীয়ে পৃথিৱীৰ অনেকজনৰ ওপৰত বহুত বেয়াকৈ বিভীষিকা আৰম্ভ কৰিলে ঠিক সেইদৰে আমাৰ মাজলৈকো এটা বৰ ডাঙৰ সমস্যা আহিছিল মোৰ স্বামী শ্ৰী দেৱী দত্ত তেখেত ৱৰ্ল্ড ভিজন নামৰ এটা বেচৰকাৰী যিটো ইণ্টাৰনেশ্যনেল ভলেণ্টিয়াৰ অৰ্গেনাইজেশ্যন তাত তেখেতে এজন সঞ্চালক ৰূপে কাম কৰে আৰু এই মহামাৰীৰ কাৰণে যোৱা 20 চনটোত এই অৰ্গেনাইজেশ্যনত বহুত আৰ্থিক সমস্যা দেখা দিলে আৰু সেই হেতুকে অৰ্গেনাইজেশ্যনে কিছুমান ডিচিশ্যন ল'লে যে তাত যিসকল কৰ্মকৰ্তা আছে কৰ্মচাৰী আছে সেই কৰ্মচাৰীসকল তেওঁলোকে কমোৱা এটা সিদ্ধান্ত ল'লে আৰু সেই মৰ্মে তেওঁলোকে প্ৰায় 250 জন কৰ্ম ইণ্ডিয়াত অল ইণ্ডিয়াত 250 জন কৰ্মচাৰী কমাবৰ বাবে এটা সিদ্ধান্ত ল'লে যিসকল মেনেজাৰ লেভেলৰ মানুহ আছে ওপৰ আপ লেভেলৰ মানুহ আছে সেইসকলৰ কাৰণে এই সমস্যাটো বৰ বেয়াকৈ আহি পৰিলে তেওঁলোকে এনেকুৱা ডিচিশ্যন ল'লে যে যিবিলাক এতিয়াও মোৰ স্বামী তেখেতে 30 বছৰ অৰ্গেনাইজেশ্যনত কাম কৰি থাকে কিন্তু আৰু আকৌ তেওঁলোকে নতুনকৈ কাম কৰিবলৈ হ'লে এই অৰ্গেনাইজেশ্যনৰ কাৰণে তেওঁলোকে পুনৰ ইণ্টাৰভিউ দিব লাগিব সেই হেতুকে তেওঁলোকে ইণ্টাৰভিউবিলাক 2টা পৰ্যায়ত তেওঁলোকে লোৱাৰ ডিচিশ্যন ল'লে প্ৰথম পৰ্যায়টো হৈছে ৰিটেন আৰু দ্বিতীয় পৰ্যায়টো হৈছে তেওঁলোকৰ অৰেল ভাইবা সেইকাৰণে তেওঁলোকে ইণ্টাৰভিউ ল'বলৈ তেওঁলোকক কল কৰিলে মোৰ স্বামীও ইণ্টাৰভিউ এপ্লাই কৰিবৰ কাৰণে ডিচিশ্যন ল'লে আৰু প্ৰথম যিটো ইণ্টাৰভিউ সেইটো 15 ডিচেম্বৰ হৈছিলে আৰু ৰিজাল্টটো দিলে 23 তাৰিখে যিটো নেকি খ্ৰীষ্টমাছৰ দুদিনৰ আগত আৰু এই ৰিজাল্টটো আহিলে যে মোৰ স্বামীয়ে ইমান সেই ইণ্টাৰভিউটো ভাল কৰা নাই তেওঁলোকৰ যিটো স্ক'ৰ লাগে সেই স্ক'ৰটো অলপমান কম আছে এনেকৈ এটা মেছেজ আহিলে আমাৰ মোবাইললৈ এটা মেইল আহিলে আৰু তথাপিতো তেওঁলোকে লিখিছে যে তোমাৰ যিখিনি আগৰ পাৰফৰ্মেঞ্চ সেইখিনি ভাল আছে সেইটোকে তোমালোকে তুমি আকৌ যিটো নেক্সট আমাৰ ভাইবা ইণ্টাৰভিউ হয় সেই ইণ্টাৰভিউটো তুমি এপিয়াৰ কৰিব পাৰিবা কিন্তু আমি দেখিলোঁ একদম আমাৰ হোপলেছ কাৰণ আগতে কৈ আছিলে যিসকল 50+ সেইসকলৰ কাৰণে হয়তো অকণমান টাফ হ'ব পাৰে অলৰেডি আমাৰ 50+ হয় আৰু তেওঁ স্ক'ৰ যিটো পাব লাগে সেইটো স্ক'ৰটো কম আছে আৰু এই অৰ্গেনাইজেশ্যনত যিসকল কাম কৰা লোক আছে সেইসকল হাই এডুকেটেড হয় যিসকলৰ লগত আমাক অলপমান দিগদাৰ হ'ব পাৰে এনেকুৱা নিচিনা আমি এটা অনুভৱ কৰিলোঁ আৰু অনুভৱ কৰি দুয়োজনে খুব হতাশ হৈ পৰিলোঁ কাৰণ আমাৰ 2টা সন্তান আছে 2টি সন্তানে এটা বেচৰকাৰী প্ৰাইভেট এটা অনুষ্ঠানত তেওঁলোকে পঢ়া শুনা কৰি আছে যাৰ কাৰণে বছৰি 1,00,000 টকাৰ প্ৰয়োজন হয় আৰু ইতিমধ্যে আমি ঘৰ বনালোঁ ঘৰ বনোৱাৰ সময়তো আমাৰ 1,00,000 টকা আমাৰ ধাৰ হ'ল সেইকাৰণে আমি দুয়োজনে বৰ হতাশ হৈ পৰিলোঁ হতাশ হৈ আমাৰ খ্ৰীষ্টমাছো ভাল নহ'লে দুয়োজনে বৰ কষ্টকে মনটো কষ্টৰে আমি সেই সময়ছোৱাত দুয়োজনে প্ৰাৰ্থনা কৰি বৰ হতাশাৰে আমাৰ দিনটো আমি পাৰ কৰিলোঁ কিন্তু আমাৰ পৰিয়ালে বহুত এনকাৰেজ দিলে তেওঁলোকে সকলোৱে প্ৰাৰ্থনা কৰিলে আৰু এনেকৈ আমি সেই সমস্যা পাৰ কৰিলোঁ কিন্তু খ্ৰীষ্টমাছ যোৱা কেইদিনমানৰ পিছত আমাৰ ঘৰলৈ এগৰাকী খুৰী আহিলে সেই খুৰীয়ে আমাক এই প্ৰাৰ্থনা ভৱনৰ কথাটো ক'লে যে তোমালোকে এনেকৈ আমাৰ এনেকৈ ৰঞ্জন চুতীয়া নামৰ এটা প্ৰাৰ্থনা কৰা চেণ্টাৰ আছে ৱৰ্ল্ড হিয়াৰিং প্ৰেয়াৰ মিনিষ্ট্ৰী এনেকৈ এটা কৰে গতিকে তোমালোকে সেইটো চাবাচোন প্ৰাৰ্থনা কৰিবা বুলি ক'লে আৰু মই সঁচাকৈ খুৰি যোৱাৰ লগে লগে মই
তেনেদৰে মই নেটত মাৰিলোঁ যে ৰঞ্জন চুতীয়া মিনিষ্ট্ৰি বুলি আৰু লগে লগে ইয়াৰ যিখিনি ভিডিঅ' সেইখিনি মই পালোঁ আৰু সেই সময়কণৰ পৰা মই ৰাতিলৈকে ভিডিঅ' চাই চাই ভিডিঅ' চাই চাই গান শুনি শুনি আৰু নাজানো কিয় মই একদম লগে লগে ইমান চকু পানী ওলালে কান্দি কান্দি মই বহুত দেৰিলৈকে ভিডিঅ'খিনি চাই থাকিলোঁ আৰু মই তেখেতক ক'লোঁ এনেকুৱা তেনেকুৱা কথা আৰু এনেকৈ পাৰ্টনাৰবিলাক আহিছে আমি চাব লাগে তাৰপিছত তেখেতেও সেই চালে ভিডিঅ'বিলাক চাই চাই আমি বহুত মনত শান্তি লাভ কৰিলোঁ মানে এই দিনকেইটা বৰ পিছৰ দিনকেইটা শান্তিয়ে পাৰ কৰিলোঁ আৰু আমি খ্ৰীষ্টমাছ তেনেকৈয়ে নতুন বছৰ কৰি এক তাৰিখৰ দিনাখন আমি অৰুণাচলত কাম কৰিছিলোঁ তেতিয়া অৰুণাচলত আছিলোঁ আমি অৰুণাচললৈ লগে লগে গুচি গ'লোঁ আৰু তাত গৈ আমি তেখেতে খুব আমি দুইজনে খুব আঁঠুকাঢ়ি কাঢ়ি কান্দি কান্দি প্ৰাৰ্থনা কৰিলোঁ আৰু তেখেতে অফিচত গৈ নিজৰ চকীখন ধৰি দীঘল দি পৰি পৰি তেওঁ প্ৰাৰ্থনা কৰিলে যে প্ৰভু মোক এই কামত তুমি ব্যৱহাৰ কৰা কিয়নো মোৰ আৰু ৰিটায়াৰ হ'বলৈ কেইদিনমান দিন বাকী আছে আৰু জানে ঈশ্বৰে আমাৰ যিখিনি বাৰ্ডেন আছে এতিয়া কাৰণ ল'ৰা ছোৱালীকেইটা আধৰুৱা হৈ আছে ঘৰৰ অনেকখিনি ধাৰ আছে আমাৰ অন্য একো ব্যৱস্থা নাই আমাৰ চলিবৰ কাৰণে সেইকাৰণে প্ৰভু তুমি মোৰ প্ৰাৰ্থনা শুনা আমাৰ পৰিয়ালৰ ক্ৰন্দন শুনা আৰু ঠিক সেইদৰে সেই প্ৰাৰ্থনা ভৱনৰ যিবিলাক প্ৰাৰ্থনা মই দিনে ৰাতিয়ে শুনি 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 তেখেত অফিচলৈ যায় মই দিনটো এইটোকে শুনি শুনি আৰু নিজে নিজে মোৰ চকু পানী ওলাই আহে এনেদৰে মই প্ৰাৰ্থনা কৰি কৰি প্ৰভু যীশু পবিত্ৰ আত্মাই তেখেতক কাম কৰক পবিত্ৰ আত্মাই কাম কৰক তেনেকৈয়ে মই দিনে ৰাতিয়ে প্ৰাৰ্থনা কৰি কৰি আৰু মোৰ মনলৈ এটা পজিটিভ ভাৱ আহিলে তেখেতৰ মনলৈ যে যিকোনো প্ৰকাৰে হ'লেও আমি এই কামটো পামেই আৰু ঠিক সেইদৰে আকৌ জানুৱাৰী 15 তাৰিখে তেখেতৰ ভাইভা ইণ্টাৰভিউ কল আহিলে তেওঁ অনলাইনেই ভাইভা ইণ্টাৰভিউটো তেওঁ এপিয়াৰ কৰিলে আৰু ঈশ্বৰে ইমান আশীৰ্বাদ কৰিলে তেওঁ পবিত্ৰ আত্মাৰ ইমান কাম কৰিলে যে তেওঁ যিখিনি সেই ইণ্টাৰভিউ পেনেলৰ 4-5 মানুহ আছিলে এজনৰ পিছত ইজন ইজনৰ পিছত ইজন একেলেথাৰিয়ে তেওঁক যিখিনি কুৱেশ্যন সুধিলে সেই কুৱেশ্যনখিনি সঁচাকৈ এটা কুৱেশ্যন ইফাল সিফাল নোহোৱাকৈ এটা তেওঁ লেংগুৱেজ একো দ্বিধাবোধ নকৰাকৈ একো সমস্যা নোহোৱাকৈ তেওঁ সেই সকলো ইণ্টাৰভিউ কুৱেশ্যনবিলাক তেওঁলোকক সন্তুষ্ট হোৱাকৈ দিব পাৰিলে যাৰ কাৰণে ইণ্টাৰভিউ পেনেলত যিসকল লোক ভেৰি গুড এনেদৰে তেওঁক কমেণ্ট কৰি গ'ল তাৰপিছত তাৰ প্ৰায় এসপ্তাহমানৰ পিছত আমালৈ ৰিজাল্ট আহিলে যে তুমি ওৱান অফ দ্য বেষ্ট মেনেজাৰ হিচাপে এই অৰ্গেনাইজেশ্যনত এজন মেনেজাৰ হিচাপে ছিলেক্ট কৰিছা আৰু লগে লগে তোমাক উইদিন 5 তোমাক ডিবুৰিলৈ ট্ৰেঞ্চফাৰ দিয়া হৈছে আৰু হ'বনে নহয় এনেকৈ বুলি তেওঁলোকে প্ৰশ্ন কৰিলে যাব পাৰিবা নোৱাৰা কিন্তু আমি একো কথা নভবাকৈ আমি চিধা ক'লোঁ ঈশ্বৰে আশীৰ্বাদ যলৈকে পঠাই আমি তলৈকে যাম আৰু সেইমতে আমি একো সময় খৰচ নকৰাকৈ আমি চিধা ধুবুৰীত আহি ইয়াত জইন কৰিলোঁ হয় আৰু এতিয়া আমি যি জেগাত কৰিছোঁ এই জেগা অকণমান অসুবিধাজনক কিয়নো ইয়াত একো তেনেধৰণৰ খ্ৰীষ্টীয় লোক নাই মাত্ৰ আমাৰ পৰিয়ালটোৱে আমি এতিয়া খ্ৰীষ্টান হিচাপে আহিছোঁ সেইকাৰণে গীৰ্জা প্ৰাৰ্থনা ইমান সুবিধাজনক নহয় আমি অনলাইনে যিখিনি পাৰোঁ কৰোঁ আৰু প্ৰাৰ্থনা ভৱনৰ যি সকলো প্ৰাৰ্থনা যি সকলো টেষ্টিমনি সেইখিনি চায়ে আমি ঈশ্বৰৰ লগত লাগি থাকোঁ আৰু ইয়ালৈ অহা প্ৰায় 3-4 পিছৰ পৰা মোৰ এটা বহুত বেয়াকৈ কঁকালৰ বিষ হ'ল যাৰ কাৰণে মই বিচনা পৰা উঠিব নোৱাৰোঁ বাথৰুমলৈ যাব নোৱাৰোঁ খোজ কাঢ়িব নোৱাৰোঁ মানে খুব বেয়া এটা অৱস্থালৈ মোৰ গুচি গ'ল তেখেতে মোৰ স্বামীয়ে তেখেতে মোক দাঙি উঠাব লাগে কঁকালত গামোচা এখন বান্ধি এনেকৈ টানি পেলাই মোক উঠাব লাগে এফালে হাতত ধৰিব লাগে এফালে কঁকালত ধৰিব লাগে যেন তেনে মোক পিছাব পায়খানাৰ কাৰণে বিচনাৰ পৰা বাথৰুমলৈ নিয়ে এনে এটা পৰিস্থিতি মোৰ আৰম্ভ হ'ল আৰু সেই সময়ত মই খুব কান্দি কান্দি আকৌ কিজানি মই ভাবিছোঁ আমি যাব নোৱাৰিলোঁ সেইকাৰণে চাগে এই অৱস্থা হ'ল কিন্তু আমি যাব পাৰিবলৈ একেবাৰে আমাৰ মূৰামূৰি অৱস্থা আমি পেকিং কৰিব লাগে আহিব লাগে সেইকাৰণে আমি যাব পৰা নহ'লে কিন্তু আমি এটা ডিচিশ্যন লৈছিলোঁ যে 12 আমি গোটেই পৰিয়ালে লগ খাই পেলাই আমি যি যেনেকৈ হ'লেও আমি যিখিনি মনত আমাৰ অৰিহণা বা অন্যান্য যিখিনি ভাৱ চিন্তা আছে সেই সকলো কৈ পেলাই আমি তাত দিমগৈ আৰু মই সেইদিনাখন কি কৰিলোঁ মই যিটো তলত প্ৰাৰ্থনা টেষ্টিমনি দিয়াবিলাকৰ তলত যিটো ফোন নম্বৰ লিখা থাকে সেই ফোন নম্বৰটোত মই ফোন কৰিলোঁ প্ৰথমতে মোৰ ফোনটো ৰিচিভ কৰা নাছিলে তাৰপিছত তেখেতৰ নামটো অৱশ্যে মই অজ্ঞাত কি নাম তেখেতে মোক ফোন কৰিলে আৰু ফোন কৰি মই ক'লোঁ লগে লগে আৰু কথাখিনি মই কৈ শেষ কৰিব নোৱাৰিলোঁ মোক খুব কন্দা ওলালে তাৰপিছত তেখেতে কথাখিনি বুজি পালে পাই পেলাই হ'ব আমি প্ৰাৰ্থনা কৰিম বুলি লগে লগে মোক বহুতখিনি প্ৰাৰ্থনা পঠাই দিলে আৰু মোৰ এনেকুৱা ঈশ্বৰৰ আশীৰ্বাদ যেতিয়া মোবাইলটো মই এনেকৈ
থৈ পেলাই এনেকৈ হেৰি কৰি পেলাই মই কান্দি আছোঁ বিচনা সিটো ফালে সিফালে ফালে মোক কৰি আৰু যেতিয়া মেছেজটো টিকটিককৈ সোমালে মই হাতটো এনেকৈ কাটি কৰি নিবৰ কাৰণে মোবাইলটো ল'বৰ কাৰণে এনেকৈ অকণমান ঘূৰিছোঁ হাতটো ঘূৰাইছোঁ আৰু লগে লগে মই ভৰিটো কিট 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 শব্দ কৰি একেৰাহে বহুতকেইটা শব্দ কৰিলে আৰু লগে লগে ভৰিটো ঠাণ্ডা পৰি কিবা এটা যেন মোৰ ভৰিৰ পৰা ঠাণ্ডা ওলাই গ'ল এনেকুৱা ধৰণৰ মোৰ অনুভৱ হ'ল আৰু সেইদিনাখনৰ পৰা ক্ৰমান্বয়ে মোৰ স্বাস্থ্য উন্নতি হ'বলৈ ধৰিলে মই তাৰ দুদিনৰ পিছৰ পৰা মই নিজে উঠি বাথৰুম যাব পাৰোঁ নিজে খোজ কাঢ়িব পাৰোঁ এনেকুৱা এটা অৱস্থা মোৰ হ'ল সেয়া সঁচাকৈ ঈশ্বৰৰ আশীৰ্বাদ ঈশ্বৰৰ আশীৰ্বাদ নহ'লে আমি এনে এনেকুৱা কাম নহয় আমাৰ যে ঈশ্বৰ সঁচা ঈশ্বৰ জীয়া ঈশ্বৰ আপোনালোকৰ যে এই পৰিচৰ্যা সঁচা এই পৰিচৰ্যা জীয়া এই পৰিচৰ্যা সকলো কাৰণে যে আশীৰ্বাদযুক্ত সেয়া আমি আমাৰ পৰিয়ালে দেখিবলৈ পালোঁ যিসকলে ইয়াত টেষ্টিমনি দি থাকে সেইসকলৰ টেষ্টিমনি যোগেদি আমি দেখিবলৈ পালোঁ সঁচাকৈ আপোনালোকৰ এই মহান পৰিচৰ্যা শেষলৈকে পৃথিৱীত যিমান দিন জীয়াই থাকে সিমান দিন যাতে হৈ যায় অনেকজনে যাতে এই আশীৰ্বাদৰ ভাগি হ'ব পাৰে সেয়াই মই ক'ব বিচাৰিলোঁ আৰু বিশেষকৈ এতিয়া মই প্ৰাৰ্থনা সময়ত পুনৰ ক'ব বিচাৰিছোঁ মোৰ পৰিয়ালৰ কাৰণে ইয়াত আমাৰ অসুবিধা প্ৰাৰ্থনা কৰা গীৰ্জা যোৱা সেইকাৰণে আপোনালোকে খন্তেক আমাৰ কাৰণেও কেতিয়াবা সুবিধা হ'লে প্ৰাৰ্থনা কৰিব মোৰ দুটি সন্তান জেচি আৰু ৰিয়া আৰু তেখেতৰ নাম দেৱী দত্ত তেখেতে ৱৰ্ল্ড ভিজনৰ দ্বিতীয় এজন সঞ্চালক হিচাপে কাম কৰি আছে আৰু মোৰ দুটি সন্তান তেওঁলোকে দুইজনে বি এছ চি নাৰ্ছ পঢ়ি আছে গতিকে মই আমাৰ পৰিয়ালৰ পৰা আপোনালোকক অনুৰোধ কৰিছোঁ যাতে প্ৰাৰ্থনা যিকণ সময় পায় আমাৰ পৰিয়ালৰ কাৰণে প্ৰাৰ্থনা কৰিব ধন্যবাদ ঈশ্বৰৰ প্ৰশংসা হওক মহান ঈশ্বৰ সৃষ্টিকৰ্তা প্ৰভু যীশুৰ ওচৰত মই শত কোটি শত হাজাৰ কোটিবাৰ মই প্ৰণাম জনাইছোঁ আৰু মই এই নামঘৰৰ বিষয়ে শুভবাৰ্তা পাইছিলোঁ দুলীয়াজানৰে ওচৰৰ বৌ এগৰাকীৰ পৰা তাৰ পাছ বৌয়ে মোক কৈছিলে যে তুমি ৱৰ্ল্ড হিলিং পিয়াৰ চেণ্টাৰ ৰঞ্জন চুতীয়াৰ দেৱৰ তুমি চেনেল চাৰ্চ কৰিবা আৰু তুমি তাতে চব গম পাবা তাৰপিছতে মই ঘৰলৈ আহি পেলাই ৱৰ্ল্ড হিলিং পিয়াৰ চেণ্টাৰ ৰঞ্জন চুতীয়া গুৰুদেৱৰ মই প্ৰাৰ্থনা চেণ্টাৰ নাম চৰি ইউটিউব চেনেল মই চাৰ্চ কৰিছিলোঁ আৰু চাৰ্চ কৰি পেলাই মই শুনিলোঁ চাৰ্চ কৰি পেলাই মই প্ৰাৰ্থনা শুনিছোঁ শুনি পেলাই মোৰ প্ৰাৰ্থনা শুনি মোৰ ইমানেই মোৰ ভাল লাগিছে মোৰ মনটো ইমানেই মুকলি লাগিছে ইমানেই মোৰ মানে ভাল লাগিছে তাৰপিছতে মই শুনিয়ে থাকোঁ আৰু প্ৰায় শুনি থাকোঁ তাৰপাছতে তেনেকৈ শুনি শুনি তেওঁৰ চেনেল চাই থকাৰ সময়তে মই এটা পাপ কৰিলোঁ সেইটো হৈছে হেমন্ত গগৈৰ ভিডিঅ' চালোঁ চাই পেলাই মই তাতে যি কৈছিলে লগুণ প্ৰাৰ্থনা কেনেকৈ কেনেকৈ দিব লাগে মই সেই প্ৰাৰ্থনা দিলোঁ কিন্তু প্ৰভু যীশুকেই মই মানে হেৰি কৰি পেলাই মই দিলোঁ প্ৰাৰ্থনাটো লগুণ প্ৰাৰ্থনা দিলোঁ লগুণ প্ৰাৰ্থনাৰ পিছত মই গম পালোঁ যে হেমন্ত গগৈৰ ভিডিঅ' চোৱাটো আচলতে মোৰ পাপ হৈছিলে সেই তাৰ কাৰণে মই যীশুপ্ৰভুৰ ওচৰত মই কৰজোৰে প্ৰণাম জনাইছোঁ গুৰুদেৱৰ ওচৰত মই শতকোটি প্ৰণাম জনাইছোঁ মোৰ যাতে সকলোখিনি পাপ যাতে মোক স্বীকাৰ কৰি লয় এতিয়া মই আহোঁ মোৰ সাক্ষ্যকেইটালৈ মোৰ প্ৰথম সাক্ষ্যটো হৈছে আজি মোৰ কি হৈছিলে দুবাৰ দাঁতৰ বিষ হৈছিলে দাঁতৰ বিষ হওঁতে মই ঘৰতে আছিলে মোৰ তেল প্ৰভু গৃহৰ পৰা অনা তেল তাৰমানে টিপলিং প্ৰাৰ্থনা গৃহলৈ মই গৈছিলোঁ টিপলিঙৰ পৰা অনা তেল আছিলে আৰু সেই তেল মই দুবাৰ সানিলোঁ সানাৰ পিছত এতিয়ালৈ মোৰ দাঁতৰ বিষটো সম্পূৰ্ণভাৱে মই সুস্থ হৈছোঁ এতিয়ালৈ মোৰ প্ৰব্লেমটো নাই এতিয়া তাৰপাছতে মোৰ দ্বিতীয় সাক্ষ্যটো হৈছিলে কি মোৰ স্বামী তেখেতৰ সিদিনাখন ৰাতি হঠাতে পিঠিৰ বিষ হ'ল এনেকুৱাকৈ পিঠিৰ বিষ হ'ল মানে বিচনাৰ পৰা উঠিব পৰা নাই তেনেকুৱা নিচিনাই হৈ গৈছিলে আৰু তাৰপিছতে মই কি কৰিলোঁ প্ৰভু গৃহৰ পৰা অনা যিহেতু মোৰ তেল আছিলে মই প্ৰাৰ্থনা গাই প্ৰভুৰ গৃহৰ পৰা অনা তেলেৰে মই প্ৰাৰ্থনা গালোঁ কিহেৰে বুজিম প্ৰভু তোমাক সেই প্ৰাৰ্থনাটো গাই মই তেল তেখেতৰ পিঠিত লাহে লাহে সানি দিবলৈ আৰম্ভ কৰিলোঁ আৰু তেখেতক মই সুধিলোঁ যে ভাল হৈছেনে তেখেতে দুটা বজা ৰাতি দুটা বজাৰ পিছত তেখেতে মোক কৈছে যে অলপ মই আৰাম পাইছোঁ কিন্তু তেখেতে তাৰ পিছদিনাখন যেতিয়া মানে অফিচৰ কামত বাহিৰলৈ গৈছিলে তাৰপিছতে তেওঁ মানে ডক্টৰ এজনক সুধিছিলে কথাটো সুধি পেলাই দুটা টেবলেট খালে আৰু টেবলেটটো খালে আৰু তাৰপাছত মই সদায় তিনিদিনমান মই তেল সানি আছিলোঁ আৰু এতিয়ালৈ বৰ্তমান তেখেতৰ নাই গতিকে এই বেমাৰটো তেখেতৰ এই ৰোগটো যাতে প্ৰভু যীশুৱে সম্পূৰ্ণৰূপে নিৰ্মূল কৰি দিয়ে
মই তাৰে প্ৰভু ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ। আৰু এটা মোৰ সাক্ষ্য মোৰ ল'ৰাটোক লৈ আছিলে। ল'ৰাটোৱে মানে লেটিনত বহি পেলাই কুমুদত বহি পেলাই লেটিন নকৰিছিলে। আৰু যেতিয়া মই প্ৰভুগৃহৰ পৰা আহিলোঁ প্ৰাৰ্থনা কৰি, তাৰপাছতে তাৰ পিছদিনাখনৰ পৰা সি মানে মই প্ৰাৰ্থনা কৰিলোঁ। প্ৰাৰ্থনা কৰি থাকোঁতে থাকোঁতে সি হঠাৎ কুমুদত বহি এতিয়া ধুনীয়াকৈ লেটিন কৰে। তাৰ বয়স 4.5 বছৰ হৈছে। কিন্তু মানে ল'ৰাটোৰ কি হৈছে, পঢ়াত একেবাৰেই মন নাই। যাতে মই এতিয়াৰ পৰাই মই যিজুপ্ৰভুক মানে প্ৰাৰ্থনা জনাইছোঁ যাতে তাৰ পঢ়াত মনটো বহি যায়। তাৰ যাতে পঢ়াত মনটো তাৰ আহে, তাৰ একদম মনটো পঢ়াত নাই, সেই তাৰ লৈ পেলাই মোৰ এইটো আছিলে সাক্ষ্য। তাৰপাছতে মোৰ আৰু এটা সাক্ষ্য আছিলে। সাক্ষ্যটো হৈছে কি, মোৰ মানে কুঁহাতখন মানে একদম কি হৈ যায়, মানে একদম বগা বগা পৰি মানে অৱস্থাটো বেয়া হৈ গৈছিলে, ফাটি যোৱাৰ নিচিনা হৈ গৈছিলে হাতখন। তেতিয়া ফাটি যোৱাৰ নিচিনা হৈ আছিলে আৰু মই প্ৰভুগৃহৰ পৰা অনা তেল পানী ব্যৱহাৰ কৰা নাছিলোঁ। তেল ব্যৱহাৰ কৰি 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 মোৰ হাতখন এতিয়া 90% ভাল, 10% ভাল হোৱা নাই, কাৰণ মই সাক্ষ্যটো দিয়া নাই। মই ভাবিছোঁ এই সাক্ষ্য প্ৰদান কৰাৰ পাছৰ পৰা মোৰ হাতখন ভাল হৈ যাব, যাতে। আৰু মই মৰাণ প্ৰাৰ্থনা গৃহলৈ মই যাম বুলি ভাবি আছিলোঁ। তেনেকুৱা ভাবি থাকোঁতে আমি বহাগ বিহুৰ সময়ত আমি নগাঁও যাব লগা হ'ল। আমাৰ ঘৰ নগাঁও যিহেতু, নগাঁৱত গৈ পেলাই এওঁ মোক ক'লে যে মোৰ বহুত গাঁঠিৰ চাঠিৰ বিষ হৈ আছিলে আৰু সেই মই প্ৰাৰ্থনা গৃহৰ পৰা অনা তেল ব্যৱহাৰ কৰি মোৰ গাঁঠিৰ বিষো মই আৰাম পাইছোঁ। কিন্তু এওঁ মোক তথাপিতো ক'লে যে যিহেতু নগাঁও আহিছা, গুৱাহাটীতে ডক্টৰ এজনক ভালকৈ দেখাই যোৱা। তাৰপাছত মই ক'লোঁ প্ৰভুগৃহত গ'লেতো ভালেই হৈ যাব, কিন্তু মই গুৱাহাটীতে ডক্টৰ এজনক দেখুৱাওঁ। কিন্তু এতিয়াতো মই যাব পৰা নাই, ডক্টৰ এজনক গুৱাহাটীতে দেখাওঁ। তাৰপাছতে মই প্ৰভু নাম লৈ ডক্টৰ এজনক দেখুৱালোঁ। তেখেতৰ ডক্টৰ ঔষধ খাই আছোঁ এতিয়া মই। কিন্তু মই এইটোৱে আশা কৰিছোঁ যাতে প্ৰভুৱে মোক সেই বেমাৰকেইটা মোক মানে মোক ভাল কৰি দিয়ে। মোৰ থাইৰয়ড আছে, তাৰপাছতে আপোনাৰ অষ্টিঅৰ্থাইটিছ আৰম্ভ হৈছে অলপ, আৰু অলপ হিমগ্ল'বিন কম আছে, দেহত বহুতকেইটা ডেফিচিয়েঞ্চি আছে, কেলছিয়াম ডেফিচিয়েঞ্চি আছে অলপ। সেই বেমাৰকেইটা যাতে মোৰ মানে ভাল হৈ যায়, তাকেই মই প্ৰভুৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু মোৰ সৰু সুৰা বহুত কথা আছে, সৰু সুৰা কথাবিলাক যেতিয়া মই মানে প্ৰভুৰ নামত যেতিয়া মই মানে প্ৰভুক সেৱা কৰি বা প্ৰভুক মই প্ৰাৰ্থনা কৰি যেতিয়াই মই আগবাঢ়োঁ তেতিয়াই মই সফল হৈছোঁ। আৰু প্ৰভুকো কি হ'লে মই 500 টকা এটাও মই আগবঢ়াই থৈছোঁ, কিন্তু মই যাব পৰা নাই। যেতিয়া মই যাম তেতিয়া মই গৃহত মই দিম। আৰু মই ভাবিছোঁ মোৰ আৰু দুটামান যদি সাক্ষ্য হয়, মানে আৰু দুটামান যাতে সাক্ষ্য প্ৰভুৱে যদি মোক দিবলৈ দিয়ে, প্ৰভুৰ কৃপাতে যদি এই সাক্ষ্যকেইটা মই দিবলৈ পাম বুলি মই আশা কৰিছোঁ। মানুহজনৰ আৰু এটা সাক্ষ্য আছিলে, সেই সাক্ষ্যটো হৈছে কি, তেখেতে ছ'চিয়লজি এবাৰ পৰীক্ষা দিছে মাষ্টাৰ ডিগ্ৰী, আৰু তেখেতে যেতিয়া পৰীক্ষালৈ গৈছিলে মই সদায় প্ৰভুক প্ৰাৰ্থনা কৰিছিলোঁ যে তুমি পাছ কৰাই দিয়া। মই অকল পাছ কৰাই দিয়া বুলিহে কৈছিলোঁ, কিন্তু প্ৰভুৱে তাৰে এখন পেপাৰত মাৰ্কছ দিছে 55 আৰু বাকীকেইখন পেপাৰৰ মাৰ্কছ অহা নাই। গতিকে ভাবিছোঁ প্ৰভুৱে পাৰ কৰাই দিব। আৰু আমাৰ ঘৰখনৰ যিবোৰ বিপদ বিঘিনি, সকলো বিপদ বিঘিনিবিলাক যাতে প্ৰভুৱে পাৰ কৰাই দিয়ে। এতিয়া দেশখন কৰোণা মহামাৰীয়ে ভৰি আছে আৰু এই COVID-19 ৰোগটোৰ পৰা যাতে আমি সকলোৱে মুক্ত হ'ব পাৰোঁ, তাৰ কাৰণে যাতে প্ৰভুৱে আমাক আশীৰ্বাদ কৰে, মই তাকে প্ৰদান কৰি তাকে কৈ আজি মই সাক্ষ্য সামৰণি মাৰিছোঁ। আৰু যেতিয়া প্ৰাৰ্থনা গৃহ খুলিব, প্ৰাৰ্থনা গৃহৰ গুৰুগৃহত আমি যাম, গুৰুৰ ওচৰত আমি সেৱা ল'ম আৰু প্ৰভু যীশুক আমি সেৱা ল'ম, আৰু প্ৰভু যীশুৱে যাতে সদায় আমাৰ আশীৰ্বাদ কৰে। মই প্ৰতিটো হেৰিতে মানে প্ৰতিটো খোজতে যীশুপ্ৰভুৰ আশীৰ্বাদ পাইছোঁ বুলি মই ভাবিছোঁ, কাৰণ প্ৰতিটো কামেই মোৰ প্ৰভুৰ নাম লৈ গ'লে মোৰ সফল হয়। গতিকে আৰু তেখেতে যাতে সকলোখিনি মোৰ কাম কৰে, সকলোখিনি যাতে মোক আশীৰ্বাদ কৰে আৰু মোৰ সকলো পাপবোৰ তেখেতে যাতে মোক ধুই পেলায়, মই তাৰ কাৰণেই তেখেতৰ ওচৰত শতকোটি প্ৰণাম জনাইছোঁ। হে প্ৰভু তুমি কৃপা কৰিবা, হে যীশুপ্ৰভু তুমি কৃপা কৰিবা। ঈশ্বৰ প্ৰশংসা হওক।
সর্বপ্রথমে সৃষ্টিকর্তা ঈশ্বরক কোটি কোটি বার প্রণাম জানাইছো আর গুরুদেব গুরুমালক শতকোটি বার প্রণাম জানাইছো। বর্তমান মহামারী করোনার বাবে প্রার্থনা গৃহ বন্ধ করে থাকায় ঘর পাই ভিডিও দিবলগা হয়েছে। মোর নাম রানু বরা, মই শিবসাগর কে বিচারি বা কইছো। মোর একটা সাক্ষ্য আছিল, বহুত কিন্তু বহুত দীঘল, কিন্তু সকলো কব নোৱাৰিম, অলপীয়াকৈ কৈ থওঁ। প্ৰথম সাক্ষ্য হৈছে মোৰ ইৰুকেচিত আছিলে, প্ৰভু তেল পানী লগাই ভাল হৈছিল কিন্তু সাক্ষ্য নিদিয়াত আকৌ হৈছে। আৰু এদিন প্ৰভুক কৈছিলোঁ, হে প্ৰভু মোক কিবা এটা চিন দেখাবচোন। সঁচাকৈ সেইদিনা প্ৰভুৱে মোৰ সোঁ হাতৰ মাজৰ আঙুলিটো ফুলি ডাঙৰ হ'ল। ৰাতিপুৱা মুখ ধুব পৰা নাই, গা ধুব পৰা নাই, সোনকালে গা ধুই প্ৰভুৰ তেল পানী লগাই প্ৰাৰ্থনা কৰি ওলাই আহিলোঁ। তাৰপাছত বিষ কলৈ গ'ল মই একোৱে গম নাপালোঁ। প্ৰভুক ধন্যবাদ দিছোঁ। আৰু এটা সাক্ষ্য, নতুন প্ৰাৰ্থনা গৃহ বনাই থাকোঁতে আমি এদিন শিৱসাগৰৰ পৰা 20 জন গৈছিলোঁ। সেইদিনা ৰাতিপুৱা বৰষুণ দি আছিল। মোৰ লগৰজনীয়ে ফোন কৰিছিলে, ৰাণু ওলালানি? মই তেতিয়া নাই ওলোৱা বুলি ক'লোঁ, পটককৈ মুখৰ পৰা ওলাই গ'ল, গমেই নাপালোঁ। প্ৰভু কণাহে হ'ল বুলি কৈছিলোঁ বৰষুণ দিয়াৰ বাবে। তাৰপৰা মই আহি শুই গ'লোঁ। অলপ হোৱাৰ পাছতে মই সপোনত দেখিলোঁ প্ৰভুৱে মোক ডাঙৰ ডাঙৰ চকুৱে চাইছে আহি। লগে লগে হাঁহ পাই প্ৰভুক, প্ৰভু মোৰ ভুল হ'ল, মাফ কৰিব। আৰু এদিন মই সপোনত বহুত পোহৰ থকা তৰা দেখিছিলোঁ। তেতিয়া মানুহবোৰে চিঞৰি দিলে কাৰেণ্ট শ্বৰ্ট হ'ল বুলি। মই আগত এবাৰ সাক্ষ্য দিছিলোঁ, প্ৰথম দিয়াৰ কাৰণে অলপ ভুল হৈছিল, সেয়া প্ৰভুৱে মাফ কৰি দিয়ে যেন পেছডালত। কোটি কোটিবাৰ প্ৰণাম জনাইছোঁ। লগতে গুৰুদেউ আৰু গুৰুমাকো মোৰ প্ৰণিপাত জনাইছোঁ। 2020 চনৰ ডিচেম্বৰ মাহৰ শেষৰ সপ্তাহৰ সোমবাৰটোত মই এই প্ৰাৰ্থনা গৃহলৈ বুলি গৈছিলোঁ। উদ্দেশ্য আছিল মোৰ মানুহজনৰ ভেনাছ আলচাৰ নামৰ অসুখ হৈছিল আৰু সেই অসুখৰ আৰোগ্যৰ কাৰণে মই প্ৰভুৰ চৰণত প্ৰাৰ্থনা কৰিবলৈ গৈছিলোঁ। লগতে মোৰ স্বামীয়ে ৰাগিয়াল বস্তু সেৱন কৰিছিল আৰু ঘৰখনৰ বহুতো অশান্তি আছিল, সেয়েহে মই সকলোবোৰ নিৰ্মূলৰ কাৰণে প্ৰভুৰ চৰণত প্ৰাৰ্থনা জনাইছিলোঁ। আৰু সেই মৰ্মে মই প্ৰাৰ্থনা কৰি আহি মানুহজনৰ ভৰিও ভাল পাইছিল, ঘৰখনৰ শান্তিও আহিছিল আৰু তেওঁ ৰাগিয়াল বস্তু খাবলৈ কমাই দিছিল। কিন্তু কি হ'ল নাজানো, প্ৰভুৰ চৰণত কিবা পাপ কৰিলোঁ যদিও নাজানো, আকৌ আগৰ সমস্যাবোৰেই পুনৰাবৃত্তি ঘটিল। তথাপিতো প্ৰভুৰ চৰণত প্ৰাৰ্থনা কৰিবলৈ এৰা নাছিলোঁ, প্ৰভুৰ চৰণত প্ৰাৰ্থনা কৰিয়েই আছিলোঁ। বিশ্বাস আছিল যে প্ৰভুৱে এদিন মোক, মোৰ ঘৰখনক এই বিপদৰ পৰা পৰিত্ৰাণ দিব আৰু মানুহজনক সকলো দিশৰ পৰাই সুস্থতা দান কৰিব। আৰু মোৰ এয়াই বিশ্বাস আছে যে তেওঁ এদিন আমাক এই বিপদৰ পৰা উদ্ধাৰ কৰিব। আৰু এটা মোৰ পাপ স্বীকাৰ আছিল, মই হেমন্ত গগৈৰ ভিডিঅ' চাইছিলোঁ। জনা নাছিলোঁ যে তেওঁৰ ভিডিঅ' চাব নালাগে বুলি। কিন্তু গুৰুদেৱৰ কথা গম পাইছিলোঁ যে গুৰুদেৱে কৈছিলে, ইউটিউবতে পাইছিলোঁ যে হেমন্ত গগৈৰ ভিডিঅ' চোৱাটো পাপ, সেয়েহে মই ফোন কৰিয়েই প্ৰাৰ্থনা গৃহৰ এজন লোকক কৈছিলোঁ যে মোৰ এনেকুৱা এটা ভুল হ'ল। তেওঁ মোক তাত পাপ স্বীকাৰ কৰিবলৈ মাতিছিল কিন্তু মই কিছুমান অসুবিধাৰ বাবে যাব পৰা নাছিলোঁ। আৰু এতিয়া বৰ্তমান লকডাউনেই হ'ল, সেইটো কাৰণে মই ইউটিউবতে মোৰ সাক্ষ্যটো দিছোঁ।
এই সাক্ষ্যটো দিওঁতে মোৰ অনেকখিনি ভুল ত্ৰুটি পাপ ৰৈ গৈছে, সৰ্বখিনি পাপ গুৰুজনাই আৰু মোৰ প্ৰভু পিতাই যাতে দুখ পাপবোৰ ক্ষমা কৰি দিয়ে, মই এয়ে প্ৰাৰ্থনা কৰিছোঁ তেওঁলোকৰ ওচৰত আৰু চিৰদিনৰ কাৰণে মোক এই বিপদৰ পৰা মুক্তি দিব বুলি। নমস্কাৰ, ঈশ্বৰৰ প্ৰশংসা হওক। মই পবিত্ৰ নামঘৰলৈ যাম বুলি ভাবিছিলোঁ কিন্তু যাব নোৱাৰিলোঁ। যাবলৈ চেষ্টা কৰি আছিলোঁ কিন্তু যোৱা নহ'লগৈ। এতিয়া কৰোণাৰ সমস্যা আহি দেখা দিছে, কৰোণাৰ সমস্যাই দেখা দিছে, সেয়েহে যাব নোৱাৰা হ'লোঁ। লকডাউন হ'ল সেয়েহে যাব নোৱাৰা বহুত দুখ পাই আছোঁ। মই তথাপিতো প্ৰভুক বিশ্বাস কৰি ঘৰতে প্ৰাৰ্থনা সদায় কৰোঁ। পুৱা গধূলি প্ৰাৰ্থনা কৰি কৰি বহুতখিনি ভাল হয়। এতিয়া অলপ বাকী আছে, সেয়েহে ভাবিলোঁ সাক্ষ্য নিদিয়াৰ বাবে কোৱা লাগি আছে নেকি। তেওঁক মই সপোনতো দেখিছিলোঁ। তেওঁ সপোনত কৈছিল, তোমাৰ প্ৰাৰ্থনাই হওক। এই দিন ধৰি মই বহুত ভাল হ'লোঁ। সেয়েহে মই ভাবিলোঁ সাক্ষ্যটো মোবাইলৰ ভিডিঅ' দি পঠাই দিওঁ। গুৰুজনাই যেন মই মোক দেখি মই ভিডিঅ'টো দেখি মোক যেন আশীৰ্বাদ কৰে, তেওঁলোকে যেন আশীৰ্বাদ কৰে যেন মই সুস্থ হওঁ। মোৰ লকডাউন খুলিলে, নামঘৰ খুলিলে, তাত গৈ মোৰ সাক্ষ্যটো দিমগৈ। যিমানবোৰ ভুল হ'ল, যিমানবোৰ পাপ কৰিলোঁ সৰুৰে পৰা, সকলোবোৰ যেন প্ৰভুৱে ক্ষমা কৰি দিয়ে। মোৰ সাক্ষ্য ইমানেই। ভিডিঅ'টো বনাওঁতে ভুলো হৈছে, কিবা দুখতে হ'ব পাৰে, সেই ভুল ক্ষমা কৰি দিয়ে যেন, ইমানবোৰ ভুল হ'ল ফুলৰ বাবে ক্ষমা কৰিছে। সাক্ষ্য ইমানে পেজ চলত।